আৰু বাইদেউ আপুনি যদি বিশ্বাস কৰে আমি ইয়াতে আজি প্ৰতিষ্ঠা দিব পাৰিছিলোঁ, কেন্দ্ৰীয় প্ৰতিষ্ঠা দিব আমাৰ সভাখন সম্পূৰ্ণ নহ'লে 50% কাম বন্তি প্ৰজ্বলন, পতাকা উত্তোলন, চিনাকি পৰ্ব, সভাপতি আসন গ্ৰহণ মই নিজে কৰিছিলোঁহে। লগালগ খবৰটো আহিলে আমি তাতে কাৰ্যসূচী শেষ কৰি তেনেকৈ আহি পালোঁ। যোৱাকালি বক্তৃতা বন্দীপতি এটা দলে আমাৰ অসমীয়া এজন যুৱকক তিনিচুকীয়াত মাৰপিট কৰিছে, কিন্তু পুলিচ প্ৰশাসনে সেই যুৱকসকলক এৰেষ্ট কৰিব নোৱাৰিলে। আজি সেইকাৰণে চৈধ্যটা জনসংগঠনে তাত আন্দোলন কৰাৰ কাৰণে সেই কথাটোত আজি আমাৰ মহানন্দ মুদৈমান ককাইদেউৰ লগতে আৰু দুজন মহাসঞ্চালক এৰেষ্ট কৰি তুলিবলৈ আমি গম পাইছোঁ।